নমস্কাৰ, স্বাগতম জনালোঁ আপোনালোকক নিউজ 24 AM লৈ। তো যিসকল বন্ধুবান্ধীসকল নেকি এতিয়ালৈকে আপোনালোকৰ যি আসাম কম্পিটিটিভ এক্সাম আছে বা যিসকল নেকি যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হয়। আৰু যিহেতু নেকি এতিয়ালৈকে আমাৰ বহুতো বন্ধুবান্ধীসকল আছে, তেওঁলোকে আমাৰ ভিডিঅ'বিলাক চাই আছে, তো আপোনালোকৰ বহুতো হেল্প হ'ব। আৰু যিসকল নেকি আমাৰ চেনেলটো নতুনবাৰৰ কাৰণে ভিজিট কৰিছে তেওঁলোকে এটা কথা ক'ম, তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। তো ঠিক আছে, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'ৰ প্ৰথমটো কোৱেশ্যন আছে, উইচ অফ দ্য ফ্লোয়িং প্ৰজেক্ট টাইগাৰ অফ আসাম, নিম্নলিখিত কোনখন বেগ প্ৰকল্প অসমৰ হয়? অপশ্যন আছে মানা, বি অপশ্যন আছে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক, চি অপশ্যন আছে সোণাৰুপাই, ডি অপশ্যন আছে ওৰাং। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ কি হ'ব যদি আপোনালোকে জানে লগে লগে ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন এ মানা। মানাহ ৰাষ্ট্ৰীয় উদ্যান অসমৰ বেগ প্ৰকল্প, মানে বেগ প্ৰকল্প এখন বেগ প্ৰকল্প হয় মানাহ ৰাষ্ট্ৰীয় উদ্যান অসমৰ। ঠিক আছে, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন আছে, হোৱাট ডাজ লেড ষ্টেণ্ড ফ'ৰ ইন MPLAD স্কিম? MPLAD আঁচনিত LADৰ সম্পূৰ্ণ ৰূপটো হৈছে, অপশ্যন আছে লোকেল এছেছ ডেভেলপমেণ্ট, বি অপশ্যন আছে লোকেল এৰিয়া ডিষ্ট্ৰিবিউচন, চি অপশ্যন আছে লোকেল এৰিয়া ডেভেলপমেণ্ট, ডি অপশ্যন আছে লিডিং এছেছ ডেভেলপমেণ্ট। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন চি লোকেল এৰিয়া ডেভেলপমেণ্ট। MPLAD আঁচনিত LADৰ সম্পূৰ্ণ ৰূপটো হৈছে লোকেল এৰিয়া ডেভেলপমেণ্ট। ঠিক আছে, নেক্সট কুৱেশ্যন, অ'কে নেক্সট কুৱেশ্যন আছে, হোৱাট ইজ দ্য কেপিটেল অফ নাগালেণ্ড? নাগালেণ্ডৰ ৰাজধানী কি? অপশ্যন আছে শ্বিলং, বি অপশ্যন আছে আগৰতলা, চি অপশ্যন আছে কোহিমা, ডি অপশ্যন আছে গেংটক। ইয়াৰ উত্তৰটো কি হ'ব? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি কোহিমা। নাগালেণ্ডৰ ৰাজধানী হৈছে কোহিমা, অপশ্যন চি হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন হৈছে, হু হেজ বিন এৱাৰ্ডেড দ্য সতী সাধনী এৱাৰ্ড অফ 2023? 2023 চনৰ সতী সাধনী বঁটা কাক প্ৰদান কৰা হৈছে? অপশ্যন আছে অপশ্যন এ ডক্টৰ জয়ন্ত চুতীয়া, অপশ্যন বি আছে অতুলচন্দ্ৰ দাস, অপশ্যন চি আছে সমীৰ দাস, অপশ্যন ডি আছে নন অফ দিছ। ইয়াৰে শুদ্ধ আনচাৰটো হৈছে অপশ্যন এ ডক্টৰ জয়ন্ত চুতীয়া। 2023 চনৰ সতী সাধনী বঁটা জয়ন্ত ডক্টৰ জয়ন্ত চুতীয়াক প্ৰদান কৰা হৈছে। ঠিক আছে, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন আছে, উইচ অফ দ্য ফাৰ্ষ্ট পয়েম ৰিটেন বাই আনন্দচন্দ্ৰ আগৰৱালা? আনন্দচন্দ্ৰ আগৰৱালা দ্বাৰা লিখা প্ৰথম কবিতা কোনটো আছিল? অপশ্যন আছে বনকৌৰী, অপশ্যন বি আছে চকুলো, অপশ্যন চি হৈছে জিলিকনি, অপশ্যন ডি হৈছে মাধুৰী। ইয়াৰে শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি জিলিকনি। আনন্দচন্দ্ৰ আগৰৱালাৰ দ্বাৰা লিখা প্ৰথম কবিতাটো আছিল জিলিকনি, অপশ্যন চি হৈছে ইয়াৰ শুদ্ধ উত্তৰ। ঠিক আছে, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন আছে, হোৱাট ইজ দ্য নেম অফ দ্য ৱেটছ ৰিভাৰ ইন দ্য ৱৰ্ল্ড? পৃথিৱীৰ আটাইতকৈ বহল নদীখনৰ নাম কি? অপশ্যন আছে নীল, মানে নীল ৰিভাৰ, অপশ্যন বি আছে মিচিপিচি, অপশ্যন চি আছে ব্ৰহ্মপুত্ৰ, অপশ্যন ডি হৈছে আমাজন। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন ডি আমাজন। পৃথিৱীৰ আটাইতকৈ বহল নদীখনৰ নাম হৈছে আমাজন,
আৰু যদি দীঘল নদীখনৰ নাম সোধে তেনেহ'লে হ'ব নীল। মনত ৰাখিব বৰ নদীখন হৈছে আমাজন। আৰু লগতে আপোনালোকে এইটো জনাবচোন যে আমাজন নদীখন ক'ত আছে। ঠিক আছে, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন আছে উইচ ইজ দ্য ভাৰ্টে উইচ ইজ দ্য ভাৰ্টেব্ৰেট দেট হেজ এ টু চেম্বাৰেড হাৰ্ট। অপশ্যন আছে স্নেক, অপশ্যন বি হৈছে ফিছ, অপশ্যন চি হৈছে ব্লু হোৱেল, অপশ্যন ডি হৈছে নান অফ দিছ। মানে ইয়াত এইটো কৈছে যে নিম্নলিখিতৰ মানে এইকেইটাৰ ভিতৰত কোনটো দুটা কক্ষযুক্ত থকা পানী। তো ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি ফিছ। নেক্সট কুৱেশ্যন আছে হুইচ ওৱান অফ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অৱ আছাম। অসমৰ কোনখন প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ? অপশ্যন আছে কহিনুৰ, বি অপশ্যন আছে নটৰাজ, চি অপশ্যন আছে তিলক, ডি অপশ্যন আছে হাঙুল। তো ইয়াৰ যে ৰাইট আনচাৰ হ'ব মানে ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি নটৰাজ। নটৰাজ হৈছে অসমৰ প্ৰথমটো ভ্ৰাম্যমান থিয়েটাৰ আৰু এইখন কোনে ৰচনা কৰিছিল এইটো আপোনালোকে পাৰিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। অ'কে, নেক্সট কুৱেশ্যন, আৰু এই ভিডিঅ'টোৰ অন্তিম কুৱেশ্যন হ'ব এইটো দ্য ৰংগীয়া পিজেণ্ট আপ্ৰিচিং টুক প্লেচ অন। ৰঙিয়াৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল, কেতিয়া সংঘটিত হৈছিল? অপশ্যন আছে 24th December 1893, 25th December 1891, 26th December 1894, 31st June 1981। আপোনালোকে কওকচোন ইয়াৰ উত্তৰটো কি হ'ব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 24th December 1893। ৰঙিয়াৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল 24th December 1893। ঠিক আছে, তো বন্ধু বান্ধৱসকল আপোনালোকক ভিডিঅ'টো চাই কেনেকুৱা লাগিল? যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে এবাৰ প্লিজ লাইক কৰিব আৰু লগে লাইক কৰিব আৰু আপোনালোকে যি বন্ধু বান্ধৱীসকল আছে তেওঁলোকৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। ঠিক আছে, তো আজিৰ ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰিলোঁ। আপোনালোকক ধন্যবাদ থাকিল।